এই বজেন্দা জুডিয়ক জুডিয়ক এই সাত মাউতে ভাগ হইলে কিটা লব নবই সাত মরাও মামুলি কথা উলি হবিছ নেকি ভৰাই থৈ দিলে লালুকী লিপষ্টিক মেইন আৰু গৈ থাক তেতিয়া হলে এ বজেন্দা নটা বাজিলে ধনিয়াম বুঢ়া বুটবুলিয়া বজালে যাব পাই নেজায় নেকি অ বজেন্দা আজি দিনটো আনিলে হয় না নহলে এসপ্তাহ হলে গল বলা দি গেলে ধনিয়াম বুঢ়া ঘৰ আছে না কিন্তু ভালকে চাই লব লাগিব থাকিব হলে কিন্তু বৰ আগৰ বিপদ হব অ পুটুকান ভাইটি ঘৰ আছে নে অ ভুলাও লালুকি আহিলে চাগে এ মাজনি যা তেৰ বহিবল ককে লালুকি নব আপোনালোক আহিলে ম অথনি আপোনালোকলৈ ৰখি আছে আপোনালোক বুলো কেতিয়া আহিবা কেতিয়া আহিবা হয় নেকি এ বিউটি খালি বলি ইয়াতে ৰখি থাক মই এতিয়া এফালে যাওঁ আহি পিনি যদি তোক মই ঘৰত নেদেখিবলৈ হয় চাবি আকৌ এ শুন শুন তোমালোকলৈ মিঠাই কেইটামান লৈ আহিছিলো এয়া লোৱা অ যোৱা অ ধনিয়াম দাইটি দেখোন বজাৰলৈ যায় নেকি ঐ বজাৰ পৰা হোপা এই ঘৰত খাবলৈ একো নাইকিয়া হ'ল যাওঁ নি বজাৰলৈ এ আমি নাযাওঁ আমাৰ কাম এটা আছে ঠিক আছে বাৰু দে আক্রমণ আপুনি লগত আছে যদি টেনচন নাই আপুনি ঘাই কথাটোৱে কৈছে সেইকেইটাই ফোন কৰিব নে মাল খাই আজৰি পালেহে ফোন কৰিব কিন্তু অকল মালকে খায়ে থাকে আমাৰ আকৌ এওঁ তেহেঁতৰ কথা এনেই চিন্তা কৰি থাকে চিন্তাটো কৰিবই আৰু বোলা নিজৰ এতিয়া ককায়েক ভনীয়েকৰ সম্পৰ্ক কেনেকুৱা আৰু লাগিলে হাজাৰ বেয়া হওক বজেন্দা বাকীকেইটা ইটো বুধবাৰ লেঠা মাৰি দিম আৰু তাৰ আগত ভলুৱাও মলৈ লৈ নগ'লেহে হৈছে ইমান দিন আছে বুলিয়ে কৈছোঁ তেহেঁতৰ আগৰ পৰা অ বজেন্দা তেহেঁতকো কিন্তু চকু দি থাকিব লাগিব গধূলি লৈ যাবহি কেনেকৈ চকু দি থাকিবা যিমানখিনিহে মিঠাই দিলে আধা আধি পেট ভৰিয়ে গল এ পুটুকন ভাইটিও আহি লবলৈ দিয়ক একেলগে খাম আৰু তুমি ঘাই কথা কৈছা পুটুকনৰ লগত খাবলৈ হলে ভাত গুচি হিল হবগে আৰু এ ৰাম কথমটিহে বাচিছো দেই বুঢ়া দেখোন বজাৰ নকৰাকে গুচি আহিলে বজেন্দা আৰু পাৰি থকা দেখোন দিগদাৰ আছিলে পটাপট জেপত ভৰাই লোৱা বুঢ়াই দেখিবলৈ হলে বৰ ডাং কথা হব এ বজাৰ নকৰাকে গুচি আহিলে যে কমলাগিটা খাই লওঁগে বোলা
চলো এতিয়া।